কৰিছে। কংগ্ৰেছে যতেই সভা পাতিছে তাতেই লাগিছে হাল্লা। হাইলাকান্দিত কমলাক্ষ দেৱ প্ৰকাশ্য উপস্থিত থকা সভাত সোমবাৰে সৃষ্টি হৈছিল প্ৰচণ্ড উত্তেজনাৰ। হাইলাকান্দিৰ পিছত খোৱাং চাহ বাগিচাতো সভা চলি থকাৰ মাজতেই সৃষ্টি হ'ল অপ্ৰীতিকৰ পৰিস্থিতিৰ। বাগানে বাগানে কংগ্ৰেছ কাৰ্যসূচীৰ অংশ হিচাপে খোৱাং চাহ বাগিচাত অনুষ্ঠিত সভাত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং খাটোৱাৰে ভাষণ দি থকা অৱস্থাত কেইগৰাকীমান মহিলা আৰু পুৰুষে মঞ্চৰ কাষলৈ আহি কংগ্ৰেছৰ বিৰুদ্ধে উৎসাৰ হৈ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰে। কংগ্ৰেছ কৰ্মীসকলৰ সৈতে তীব্ৰ বাক বিতণ্ডাত লিপ্ত হোৱাত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয়। পৱন সিং খাটোৱাৰে বিজেপি দালাল কংগ্ৰেছ জিন্দাবাদ শ্লোগানেৰে উত্তাল কৰি তুলিলে সভাৰ পৰিৱেশ। নরেন্দ্র মোদী হেকে ওকে চিঠি লিখি গে আমাদের আমাদের গ্রেচুটি দিয়ার ব্যবস্থা কর। এই কোম্পানিকে আমাদের কংগ্রেসকে দিন মে এই 50-60 কোটি টাকা একে সঙ্গে দেইকে আমাদের গ্রেচুটি আর প্রভিডেন্ট ফান্ড ক্লিয়ার করি রহে। কংগ্রেস কর্মীসকলে দলটুক সভাগৃহৰ পৰা উলিয়াই পঠিওৱাতে পৰিস্থিতি শান্ত হয়। ইফালে সেই সময়ত মঞ্চত উপস্থিত আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে আন বহুকেইগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতা। উল্লেখযোগ্য, সোমবাৰে টিংখাং চাহ বাগিচাটোত সৃষ্টি হৈছিল অনুৰূপ ঘটনা। মৰাণৰ পৰা ৰিখেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।